ছাত্ৰ ছাত্ৰীসকলক বৰ্তমান সমগ্ৰ অসমতে উচ্চতৰ মাধ্যমিক স্নাতক আৰু স্নাতকোত্তৰ পৰ্যায়ত নামভৰ্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে ইতিমধ্যে বহুতো মহাবিদ্যালয়ত নামভৰ্তীকৰণৰ প্ৰক্ৰিয়া সমাপ্তও হৈছে দুই এটা অভিযোগ মোৰ ওচৰলৈ আহিছে যে বিভিন্ন মহাবিদ্যালয়ত এইবাৰ ছাত্ৰ ছাত্ৰীসকলে বিনামূলীয়া নামভৰ্তি কৰিবলৈ যাওঁতে কিছু অসুবিধাৰ সন্মুখীন হৈছে অসম চৰকাৰে প্ৰজ্ঞান ভাৰতী নামৰ আঁচনিখনৰ অধীনত যোৱা কেইবাটাও বছৰে বিনামূলীয়া নামভৰ্তীকৰণৰ ব্যৱস্থা কৰি আহিছে এইবাৰো আমি মহাবিদ্যালয়সমূহক নিৰ্দেশ দিছোঁ যে যাৰ বাৰ্ষিক আয় দুই লাখ টকাতকৈ কম তেনে পিতৃ মাতৃৰ সন্তানক যাতে মহাবিদ্যালয়সমূহত বিনামূলীয়া নামভৰ্তিকৰণৰ সুবিধা দিয়া হয় বিভিন্ন কাৰণত যদি আমি আয়ৰ প্ৰমাণ পত্ৰ উলিয়াওঁতে অসুবিধা হয় তেনেহ'লে নেশ্যনেল ফুড চিকিউৰিটি এক্টৰ অধীনত আমি আপোনালোকৰ পৰিয়ালক দিয়া পৰিয়াল পৰিচয় পত্ৰখন মহাবিদ্যালয় কৰ্তৃপক্ষক জমা দি বা তাৰ প্ৰতিলিপি জমা দিও আমি বিনামূলীয়া নামভৰ্তিকৰণৰ সুবিধা ল'ব পাৰোঁ এই বিনামূলীয়া নামভৰ্তীকৰণৰ বাবে মহাবিদ্যালয়সমূহেও কোনো আৰ্থিক অসুবিধাৰ সন্মুখীন নহয় বছৰি প্ৰায় এশ দহ কোটিৰ পৰা এশ পঞ্চাছ কোটিলৈ বিনামূলীয়া নামভৰ্তিৰ মাচুল আমি মহাবিদ্যালয়সমূহক উভতাই দিওঁ কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি বিনামূলীয়া নামভৰ্তীকৰণ প্ৰক্ৰিয়াত অসুবিধাৰ সন্মুখীন হয় তেনেহ'লে তেনে ছাত্ৰ ছাত্ৰী জিলা উপায়ুক্ত অথবা শিক্ষা বিভাগৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিবলৈ মই অনুৰোধ জনাম মহাবিদ্যালয়ৰ অধ্যক্ষসকলক মই অনুৰোধ জনাম বিনামূলীয়া নামভৰ্তি অসমৰ উচ্চ শিক্ষা ক্ষেত্ৰত এক মহান কৰ্ম বুলি তেওঁলোকে যাতে অনুভৱ কৰে আৰু ছাত্ৰ ছাত্ৰী যিসকলে বিনামূলীয়া নামভৰ্তীকৰণৰ বাবে যোগ্য তেওঁলোকক যাতে অত্যন্ত মৰম আৰু এখন বিশাল হৃদয়ৰে সৈতে বিনামূলীয়া নামভৰ্তীকৰণৰ সুবিধা দিয়ে মহাবিদ্যালয়ৰ অধ্যক্ষসকলকো মই দহ জুলাইত লগ পাম বিনামূলীয়া নামভৰ্তিকৰণৰ বাবে মহাবিদ্যালয়ে সন্মুখীন হোৱা আৰ্থিক ক্ষতিৰ সমুদায় ধন আমি দহ জুলাই তিখেই উভতাই দিম বহুত বহুত ধন্যবাদ